हेलो एवरीवन, वेलकम बैक टू माय चैनल। आज ये वीडियो आपनालोगक देखाम जे पंजाबी यूनिवर्सिटी स्पोर्ट्स फेसिलिटीज केनेका आमी यात केनेका धरना फेसिलिटी प्रैक्टिस करि थाकु कि करू कि नकरू ए सकलोखिनि आज ये वीडियो देखाम। आपनालोगे मु पासत देखिसे एतु एथलेटिक ट्रेक जो पा एतु 100 मीटर टू स्टार्ट होय। आपनालोगे देखिसे एतु 1 2 3 4 के एनके दिया आसे। एटा भाल उन्नत मानदंड फेसिलिटी यात दिया होय जत आपनालोगे देखिबोले पाइसे किमान धुनिया ए ग्राउंड होन लागिसे, किमान धुनिया फील्ड लगे। यार आपनालोगे विभिन्न धरण शॉट पुट हेमार थ्रो जेवलिन ये सकोखिनि यात आपनालोगे पाबो। लगते रानिंग इवेंट जिमान आसे आरो आपनालोगक मय देखाबले चेष्टा करिम जे यात लॉन्ग जाम्प कोड करा होय कि करा होय ये सकोखिनि एतु भिडियोत आपनालोगे देखिबले पाबो। लगते आरो देखिबले पाबो फुटबल कोड खेला होय, फुटबल प्रैक्टिस कोड करा होय, ये सकोखिनि विभिन्न धरण स्पोर्ट्स जेने भलिबल তারপরে আপনার বাস্কেটবল এই সকলোখিনি আপনাদের এইটু ভিডিওত গম পাব। ভিডিওটা আপনাদের লাস্ট লৈকে চাব, ইয়ার কিমান ধুনিয়া এটা ফেসিলিটি আছে এইখিনি আপনাদের গম পাব। সো লেটস স্টার্ট দা ভিডিও। ভিডিওটো আরম্ভণিতে আপনাদের এই যে এইফালে অকল আপনার খেলৰে যিমান স্টেডিয়াম থাকিব লাগে গোটেইখিনি এই খেলৰখিনি এইফালে আছে। আপনাদের আহি আহি এই এনেকে এখন গেট পাব। গেটখনেদি সোমাই আপোনালোকে ফার্স্ট দেখিব লব হে বাস্কেটবল গ্রাউন্ড রাইট সাইডে আর লেফট সাইডে ইয়াত প্র্যাকটিস করে হকি। ইয়াত বিভিন্ন ধরনের ইন্টার কলেজ হোক, ইন্টার ইউনিভার্সিটি হোক, অল ইন্ডিয়া ইউনিভার্সিটি এই এনেকা ধরনের হকি প্রতিযোগিতা ইয়াত পাতা হয়। ইয়াত ছোৱালি লয়ায় প্র্যাকটিস করে থাকে। আজি বন্ধবার, সেই কারণে আজি কোনো নাই, ময়ো সেই কারণে আজি এই ভিডিওটা বনাবলে টাইম পালো, নহলে মোরও ক্লাস থাকে মই বনাবলে টাইম নাপাও। আপনাদের দেখি যে এইখন এখন হকি গ্রাউন্ড, হকি গ্রাউন্ডত ইয়াত লড়া ছোৱালী সকলোৱে প্র্যাকটিস করে যেতিয়া ইভিনিং আর মর্নিংত। তারপরে এনেদরে আপনাদের দেখি যে গোটেই একদম বাউন্ডারি একদম ভালদরে মরা আছে, ভালদরে ইয়াত মানে এইবোৰ সংরক্ষিত করে রখা হয়, টাইমে টাইমে ইয়াত পানি দি থকা হয়। আর তারপরে আপনাদের তার মাঝে মাঝে এনেদরে গৈ পিনি আপনাদের এইখন পাবগে হ্যান্ডবল গ্রাউন্ড। হ্যান্ডবল গ্রাউন্ড আপনাদের মাটিটো পাব আর সেইফালে কি বনাই থৈছে এটো টার্ফ বনাই থৈছে। এই টার্ফটো আপনাদের খেলিব পাৰে বা এনেকেও খেলিব পাৰে। আজি বতৰটো বহুত ধুনিয়া, সেইকাৰণে মই আপনাদের এই ভিডিওটো বনাই দেখাই আৰু ভাল লাগিছে যে একদম পুরাই এটা প্লিজেন্ট বতৰ হৈ আছে, যিটোত মানে একদম গ্রাউন্ডকেইখন দেখিবলৈও ধুনিয়া লাগি আছে। অলপ আগত ইয়াত বহুত বতাহ ধুমুহা হৈ গ'ল, সেইকাৰণে অলপ লেতেৰা পেতেৰা হৈ আছে গ্রাউন্ডখন। কিন্তু ইয়াত ফেসিলিটি বুলি কবলে গেলে আপনাদের দেখিলে পাগল হয়ে যাব। আপনাদের যদি ভবিষ্যতত কিবা ভালদরে খেলা ধূলা করব বিচাৰিছে, কিবা করব বিচাৰিছে, তেনেহলে আপনাদের এইখন ইউনিভার্সিটিত আহিব পাৰে। ইয়াত একাডেমি আছে, একাডেমি ওয়াইজ আপনাদের প্রশিক্ষণ দিয়া হয়, আপনাদের ইয়াত আহিব পাৰে। আর আহি আহি আমি ইয়াত ভলিবল গ্রাউন্ড পালো, যত আপনাদের কি পাব নাইট ফেসিলিটিজ পাব। ইয়াত দুখন ভলিবল গ্রাউন্ড আছে, হিটু সাইডে আছে, সেখন হৈছে ছোৱালীৰ কাৰণে আৰু এইটো সাইডে লৰাৰ কাৰণে। আৰু দেখিছে কি ধুনীয়া ইয়াত নাইট ফেসিলিটিজ এভেইলেবল আছে, আপোনালোকে দিনতো প্ৰেক্টিছ কৰিব পাৰে, ৰাতিও প্ৰেক্টিছ কৰিব পাৰে। এই সকলোখিনি সুবিধা আপুনি হকী প্লেয়াৰ হওক, ভলিবল প্লেয়াৰ হওক, বাস্কেটবল প্লেয়াৰ হওক, ফুটবল প্লেয়াৰ হওক, যিয়ে নেখেলে আপুনি আপুনি ইয়াত আহি ভালদৰে খেলা ধূলা কৰিব পাৰিব। মানে আপোনাৰ বয়স যদি 25 বছৰ তলৰ হয় তেতিয়া আপুনি ইন্টার কলেজ, ইন্টার ইউনিভার্সিটি এই এনেকা ধরনের প্রতিযোগিতাবিলাক অংশগ্রহণ করবলে সুবিধা পায়। আর সেই ইয়াত পুরা একটা একাডেমি আছে, সেই একাডেমিয়ে আপনার সেই প্রশিক্ষণ দিয়ে অল ইন্ডিয়া ইউনিভার্সিটি খেলবলে, যেটা আপনার একটা ন্যাশনাল লেভেল কম্পিটিশন হয়। আর দেখি যে এখন হয়েছে ফুটবল গ্রাউন্ড, ইয়ার গোলপোস্ট কেটা আঁতরাই থাকা হয়েছে আর ইয়ার ঘাঁটো পুরা দুবরি বন হয়, যেটা বহুত কোমল হয় আর খেলবলেও বহুত সুবিধা হয়। আমার তাই ইউনিভার্সিটিবিলাকত যেনেকুৱা ধরনের ফেসিলিটি আছে ইয়াত তাতকৈ অলপ বেছি ভালকৈ আছে। আপনাদের দেখি যে ফুটবল গ্রাউন্ডখন ইয়াত কিমান ধুনিয়া আর বহুত এটা ডাঙর এরিয়া ইয়াত কভার করা হয়েছে, মানে অকল খেলৰ ওপৰত ধ্যান দি। সেইকাৰণে ইয়াৰ এইখন ইউনিভার্সিটির রেকর্ডবিলাকো ভাল। অল ইন্ডিয়া ইউনিভার্সিটি আপনাদের হয়তো শুনেছে চাগে, তাত এইখন ইউনিভার্সিটিত ফুটবলত গোল্ড মেডেল, সিলভার মেডেল এনি টাইম পাই থাকে। আপনাদের বিভিন্ন ধরনের বাস্কেটবল কম্পিটিশন হোক, রাগবি হোক, এই সকলোবুরতে এইখন ইউনিভার্সিটির পারফরমেন্স বহুত ভাল। আর আপনাদের মূল কিনারত এইখন দেখিছে, এইখন হৈছে বাস্কেটবল গ্রাউন্ড, ইয়াতো দুখন বাস্কেটবল গ্রাউন্ড আছে আর পুরা ধুনিয়া ফাইবারে বনোৱা আছে তার বোর্ডবো, আর একদম মানে মেইনটেনেন্স ইয়াত বহুত ভাল হয়। মেইনটেনেন্স ভাল কারণে ইয়াত কি হয় লড়া ছোৱালীর কারণে খেলবলেও সুবিধাবো ভাল।
আপোনালোকে বহুতে সুধি থাকে তুমি কি পঢ়া কি কৰা কিবা চাকৰি কৰা নেকি। মই একচুৱেলি ইয়াত পঢ়ি আছোঁ ফিজিকেল এডুকেশ্যন, মাষ্টাৰ্ছ অফ ফিজিকেল এডুকেশ্যন। মই বেচেলৰ ডিগ্ৰী কৰিছিলোঁ ডিব্ৰুগড় ইউনিভাৰ্চিটিত, ইয়াত আহি পঢ়ি আছোঁ মাষ্টাৰ্ছ অফ ফিজিকেল এডুকেশ্যন। ইয়াত আমি বিভিন্ন ধৰণৰ খেলৰ বিষয়ে শিকোঁ, বিভিন্ন ধৰণৰ এক্সাৰচাইজ, ফিজিকেল এক্সাৰচাইজ কেনেদৰে স্পৰ্টছ ট্ৰেইনিং দিয়া হয়, এই সকলোখিনি কথা শিকোঁ। আৰু এইটো এটা মানে কোর্স যিটোত আমি কেনেকৈ শিক্ষক হ'ব লাগে, কেনেকৈ এজন ফিজিকেল এডুকেশ্যন টিচাৰ হ'ব লাগে সেইটো বিষয়ে আমাক শিকোৱা হয়। আপোনালোকে এতিয়া এইখন দেখিছে, এইখন হৈছে এখন খো খো গ্ৰাউণ্ড। ইয়াত সকলো ধৰণৰ পাব আপোনালোকে, খো খো হওক, কাবাডী হওক, সেই মোৰ পোনে পোনে সেইফালে সেই চক, সেই তাত আছে কাবাডী, একদম মাটিত ধুনীয়াকৈ একদম খান্দি মেলি ধুনীয়াকৈ এখন কাবাডী গ্ৰাউণ্ড বনোৱাইছে। আৰু এই ডাঙৰ বিল্ডিংটো, এই ডাঙৰ বিল্ডিংটো হৈছে ইয়াৰ ইনড'ৰ ষ্টেডিয়াম, যিটো এতিয়া বন্ধ আছে, আপোনালোকক মই ভালদৰে দেখাব নোৱাৰিলোঁ। কিন্তু ইয়াৰ ভিতৰত আপোনালোকে বিভিন্ন ধৰণৰ কাৰাটে কম্পিটিশ্যন পতা হয়, বিভিন্ন ধৰণৰ বক্সিং কম্পিটিশ্যন, এনেকুৱা ধৰণৰ কম্পিটিশ্যন এই ইনড'ৰ ষ্টেডিয়ামটোৰ ভিতৰত পতা হয়। একদম এটা বহুত ডাঙৰ এৰিয়া এই ইউনিভাৰ্চিটিখনে অকল খেলৰ কাৰণে কভাৰ কৰি থৈছে। এতিয়া আমি যাম চাইক্লিং ট্ৰেক, যিটো ভেলোড্ৰাম বুলি কয়, চাইক্লিং ট্ৰেকটোৰ ভিতৰতো আকৌ দৌৰিবৰ কাৰণে এটা ট্ৰেক বনোৱা আছে। আপোনালোকে পাগল হৈ যাব, মই কৈছোঁ নহয়, ইমানেই এটা ভাল ফেচিলিটি ইয়াত। এইটো দেখিছে আপোনালোকে হয়তো আগতে দেখিছে চাগে, চাইক্লিং ট্ৰেক, এইটো হৈছে চাইক্লিং ট্ৰেক। এই চাইডে চাইডে যিটো হেলনীয়াকৈ আছে, ইয়াত চাইকেল চলোৱা হয়, কিন্তু ইয়াৰ ভিতৰত এইটো এটা 400 মিটাৰ ট্ৰেক বনোৱা আছে। সেই ট্ৰেকটোত আমি মৰ্ণিং প্ৰেক্টিচ কৰোঁ, আৰু সেই ভিতৰত আমি বিভিন্ন ধৰণৰ খেল খেলিবলৈ পাওঁ, বা আপোনালোকে বিভিন্ন ধৰণৰ এক্সাৰচাইজ কৰোঁ, এনেকুৱা ধৰণৰ কামবিলাক আমি এইটো ট্ৰেকত কৰোঁ। চক, এটা চাইক্লিং ট্ৰেকৰ ভিতৰতো এখন ভাল ট্ৰেক আছে। আপোনালোকে এই ট্ৰেকতো বিভিন্ন ধৰণৰ ল'ৰা ছোৱালীয়ে প্ৰেক্টিচ কৰি থাকে, লগতে আমিও কৰি থাকোঁ। আৰু এটা চিন্থেটিক ট্ৰেক আছে, চিন্থেটিক ট্ৰেক আপোনালোকে গম পাইছে অত্যাধুনিক, যেনেকৈ আমাৰ তাত সৰু সজাইত আছে বা আমাৰ ছাই ষ্টেডিয়ামখনত আছে, আপোনালোকে সেই তেনেকুৱা এটা ট্ৰেক এইখন ইউনিভাৰ্চিটিৰ ভিতৰত আছে। আমাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিটো আছিলে খালি, তাত চিন্থেটিক ট্ৰেক নহয়, গ্ৰাছৰ ট্ৰেক হয়, কিন্তু চিন্থেটিক ট্ৰেকো আছে ইয়াত। আৰু এয়া চক, এই কুকুৰ এটা পাই গ'লোঁ আৰু, শুই আছে বিন্দাছ। আৰু এয়া চক একদম কি ধুনীয়া ভিউ, আজি বতৰটো ভাল সেইকাৰণে চাইও ভাল লাগিছে হয়তো ভিডিঅ'টো আপোনালোকৰ। কিন্তু মানে এটা বহুত ভাল ফেচিলিটিত ইয়াত ল'ৰা ছোৱালীবিলাক থাকে। ইয়াত একাডেমিত যদি আপোনালোকে জইন কৰে, এইটো যিটো একাডেমি আছে বুলি কৈছোঁ, সেই একাডেমিটোত আপোনালোকে জইন কৰিলে তাত বিনামূলীয়া আপোনালোকক কি দি থাকে, খোৱা বোৱা থকা এই সকলোখিনি দি থাকে। আমি যিবোৰ হোষ্টেলত থাকোঁ সেইবিলাক নন এচি হয়, কিন্তু যিবোৰ প্লেয়াৰ থাকে, যিবোৰ প্লেয়াৰ ইয়াত প্ৰেক্টিচ কৰি থাকে, যিবোৰ প্লেয়াৰ ইয়াৰ হৈ এই একাডেমিত জইন কৰি ইয়াৰ হৈ ইউনিভাৰ্চিটি খেলি আছে বা অল ইণ্ডিয়া ইউনিভাৰ্চিটি ৰিপ্ৰেজেণ্ট কৰি আছে, তেহেঁতৰ কাৰণে খোৱা বোৱা ফ্ৰী, থকা মেলা ফ্ৰী, তেহেঁতৰ হোষ্টেলত এ চি ফেচিলিটিলৈকে আছে, মানে এটা ভাল প্ৰশিক্ষণ দিয়া হয়। এই ছাইডত আপোনালোকে দেখিলে সেইটো হৈছে পাৱাৰ লিফটিঙৰ, পাৱাৰ লিফটিং যোনে যোনে কয় তেওঁলোকে সেই তাত প্ৰেক্টিচ কৰি থাকে। এতিয়া বিভিন্ন ল'ৰা ছোৱালী এতিয়া প্ৰেক্টিচ কৰি আহি আছে, এতিয়া অলমষ্ট 10:11 বাজি গ'ল, এতিয়া ল'ৰা ছোৱালীবোৰ লাহেকৈ প্ৰেক্টিচ কৰি গ'ল অলৰেডি। মই এতিয়া ভিডিঅ'টো বনাইছোঁ বহুত লেটকৈ, এইটো আচল চিন্থেটিক ট্ৰেক, যিটো মই আপোনালোকৰ ভিডিঅ'টো আৰম্ভণিত দেখাইছিলোঁ। চিন্থেটিক ট্ৰেক আপোনালোকে গম পায় একদম, মানে তাত খোজকাঢ়িলে আপোনালোকে ভিতৰটো কোমল কোমল এটা ফিল হয়। এইখিনি হৈছে আপোনালোকৰ হাই জাম্প পাওঁতে যিটো আপোনাৰ কুশ্বন, যে সেই কুশ্বনখিনি এফালে ৰখা হৈছে। আৰু ইয়াত বিভিন্ন ধৰণৰ বস্তু আছে যিবিলাক এথলেটিক্সত দৰকাৰ হয়। এই ট্ৰেকটো চক, ট্ৰেকটো কি ধুনীয়া, ৰঙা হৈ আছে, মজা লাগে। আৰু ইয়াত অলপ পাত চাত পৰি আছে, বতাহ ধুমুহা আহিছিলে অলপ আগত, সেইকাৰণে এইটো অলপ লেতেৰা হৈ আছে, কিন্তু ইয়াৰ ফেচিলিটি আপোনালোকে দেখিলে পাগল হৈ যাব। এইফালে এইটো হৈছে এটা বক্স যিটোত হেমাৰ থ্ৰু, ডিছকাছ থ্ৰু, এনেকুৱাবিলাক কৰা হয়। আৰু ইয়াৰ ড্ৰেনেজ ছিষ্টেমটো চক, বৰষুণ দিলেও ইয়াত পানী নাথাকে, একদম ধুনীয়াকৈ। এইটো হৈছে আপোনালোকৰ শ্বৰ্টপুট যদি আপোনালোকে মাৰিছে তেনেহ'লে আপোনালোকে গম পায় এইটো শ্বৰ্টপুটৰ কাৰণে বনোৱা হৈছে। শ্বৰ্টপুট ইয়াৰো একদম ধুনীয়া গ্ৰাউণ্ডখন, ইয়াৰখনো ভাল, ইয়াতো আপোনালোকে বিভিন্ন ধৰণৰ খেল খেলিব পাৰিব। এইটো চক, এইটো হৈছে হেমাৰ ক্ৰেজ বুলি কয়, য'ৰ পৰা আপোনালোকৰ হেমাৰ থ্ৰু হয়। আৰু বিভিন্ন ধৰণৰ ফেচিলিটি ইয়াত আছে শ্বৰ্টপুটৰ, আপোনালোকৰ 2-3 সিফালৰ পৰা সিটো ছাইডত আপোনালোকৰ আছে জেভলিন মাৰিব পৰা, এই সকলোখিনি বস্তু ইয়াত আছে।
আপোনালোকে মানে এটা ভাল ফেসিলিটি ইয়াত পাব যদি আপোনালোকে হসাকৈ খেলৰ কাৰণে মানে খেলিব বিচাৰি আছে বা খেলৰ আপোনালোকে এটা লেভেলত প্ৰেক্টিছ কৰিব বিচাৰে তেনেহলে এই ইয়াত আপোনালোকে এটা ভাল ফেসিলিটিজ পাব যদি আপোনালোকে ষ্টুডেণ্ট হয় ষ্টুডেণ্ট হৈ খেলিও থাকিব পাৰিব লগতে এটা ডিগ্ৰীও লৈ থাকিব পাৰিব খালি তাৰ কাৰণে আপোনালোকৰ টেলেণ্ট লাগিব ইনে যোনে তোনে আহি খেলিব নোৱাৰে তাত চক ল'ৰা ছোৱালীয়ে প্ৰেক্টিছ কৰি আছে এটা ভাল ভাল উন্নত মানদণ্ডৰ এইটো এটা চিন্থেটিক ট্ৰেক আপোনালোকে হয়তো আগতে দেখা নাই দেখিছে যদিও একদম ওচৰৰ পৰা ফিল কৰিব পৰা নাই য'ত আপোনালোকে এইটো দেখিছে এইটো লং জাম্প পিট হয় আপোনালোকে লং জাম্প যিমান মাৰি থাকে ইয়াত দেখিছে কিমান ধুনীয়াকৈ ইয়াত বালি আছে একদম ধুনীয়াকৈ এইটো ছেটেল কৰা আছে একদম লং জাম্প পিটটো আপোনালোকে চাওক এবাৰ ভালদৰে চাওক লং জাম্প পিটটো ইয়াৰ কেনেকুৱা ধৰণৰ হয় লগতে আপোনালোকে এইটো যিটো টেক অফ বোৰ্ডখন দেখিছে মই আপোনালোকক কৈ থাকোঁ যে টেক অফ বোৰ্ড থাকে টেক অফ বোৰ্ডখন কেনেকুৱা ধৰণৰ হয় আপোনালোকে দেখিবলৈ পাব এয়া চাওক এখন টেক অফ বোৰ্ড এখন হৈছে টেক অফ বোৰ্ড য'ত আপোনালোকক মই কৈ থাকোঁ এখন টেক অফ বোৰ্ডৰ পৰা আপোনালোকে কেনেদৰে মাৰিব লাগে কেনেদৰে কি কৰিব লাগে আপোনালোকক মই ভিডিঅ' আগতে দিয়ে থাকোঁ এয়া চাওক এতিয়া দিনৰ 11-12 বজাত এওঁলোকে এই প্ৰেক্টিচ কৰিবলৈ আহিছে এতিয়া এই ৱাৰ্ম আপ কৰি আছে এইটো কণ্ডিশ্যনেল ট্ৰেইনিং কৰিবলৈ আহিছে এওঁলোকে চ' ভিডিঅ'টোত ইমানেই আছিলে যদি ভাল লাগিলে লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব টিল দেন বাই বাই।